আজি আৰু এটা আপোনাৰ কাৰণে ৰোমাঞ্চকৰ ভিডিঅ' লৈ আহিছোঁ, যিটো আমাৰ কাৰণে বহুত ইম্পৰ্টেণ্ট হয়। কেতিয়াবা আমাৰ এনে হয় যে মেমৰিটো এনে ফুল হৈ যায়, চ' মই এই মেমৰি যাই দেখাই দি আছোঁ যে ইয়াতে থ্ৰী লাইনত ক্লিক কৰি ষ্ট'ৰেজ ইনফৰমেশ্যন হৈ আছে, ৱাটাৰ ফ্ৰী, মানে কোনে কিমান ডাটা লৈছে সেইটো আপুনি চাই আছে, কোনে কিমান এম বি লৈছে, জি বি লৈছে। চ' ৱাটাৰৰ কাৰণে 15.18 জি বি লৈছে, যিটো কোনো এপছৰো নহয়, এনেই আহি আছে। চ' ফ্ৰী আছে মোৰ 9.06 জি বি। চ' সেইটো মই কেনেকৈ ছল্ভ কৰিম? অডাৰ্ছতো মোৰ কোনো ইম্পৰ্টেণ্ট ডকুমেণ্টছ নাই। চ' সেইটো ছল্ভ কৰাৰ কাৰণে এট ফাৰ্ষ্ট আপুনি ছেটিঙত আহিব। ছেটিঙত অহাৰ পিছত ইয়াতে এপ এণ্ড ন'টিফিকেশ্যন ক্লিক কৰিব। ক্লিক কৰাৰ পিছত এপ ইনফৰমেশ্যন যিটো আছে তাতে ক্লিক কৰিব। ক্লিক কৰাৰ পিছত ইয়াতে আমি যিবিলাক এপছ ব্যৱহাৰ কৰি থাকোঁ সিহঁতৰ কিছুমান এম পি এনে ইউজৰ কাৰণে লৈ যায়। চ' সেইটো আমি ইয়াতে কমাই ৰাখিব পাৰোঁ। ষ্ট'ৰেজত ক্লিক কৰিব। ক্লিক কৰাৰ পিছত ইয়াতে আপুনি ইয়াতে চাৰ্ট দিছে যে এপ চাইজৰ ডাটা লৈছে ইমান 117 এম বি লৈছে আৰু ইউজাৰ ডাটা হ'ল ইমান, কেচ ডাটা হ'ল ইমান, মানে টোটেল ডাটা হ'ল 151 এম বি লৈছে, যিটো একচুৱেলি যিটো এয়াৰটেল এপছৰ এম পি হ'ল 117। চ' ইয়াতে আপুনি ক্লিয়াৰ কেচত ক্লিক কৰিব। ক্লিক কৰাৰ পিছত চ' ইয়াতে চাব মোৰ ডাটাটো কমি গৈছে, এম পিটো কমি গৈছে, মানে আমি এই এপছটো ব্যৱহাৰ কৰাতে অলপ ডাটা লৈছিল সেইটো কমাই দিছে। চ' এনেকৈ প্ৰতিটো এপছৰে মই কৰি দেখাম। চ' এইটো আৰু এটা লৈছোঁ ক্লিয়াৰ কেচ। চ' ইয়াতে ডাটাটো কমি গৈছে, আপুনি ক্লিয়াৰ ডাটাত ক্লিক নকৰিব, সেইটো কৰিলে আপোনাৰ এপছটো নতুনকৈ আৰম্ভ হ'ব। চ' এনেকৈ আমি গোটেইবিলাক এপছ কৰি দেখাই দি আছোঁ। এতিয়া আমাৰ গোটেইবিলাক মই কৰি দিছোঁ। কৰি দিয়াৰ পিছত এতিয়া এগেইন আমি মেমৰিত যাম, মেমৰিত যাই সেইটো চাইজটো চাম। চ' মই গোটেইবিলাক কৰা নাই, কিছুমান কৰিছোঁ। চ' ইয়াতে আপুনি চাব এম পিটো বাঢ়ি গৈছে আৰু আদাৰ্ছৰ যিটো এম পি লৈছিল স্পেচ লৈছিল মেমৰিত, সেই স্পেচটো কমি গৈছে। চ' এনেকৈ আমি মেমৰিৰ স্পেচটো বঢ়াই ৰাখিব পাৰোঁ। থেংক ইউ।